Hello everyone, welcome back to my channel. আজি ৰাতিপুৱাই ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ। চাহ খালোঁ, চাহ খাই আহি কৰি এফালে আগফালে অলপ ফুলবোৰৰ মাজত ফুলবোৰ মানে সদায় এনেকৈ চাই ভাল লাগে। ৰাতিপুৱাই এয়া নিয়ৰৰ যিবোৰ টোপাল পৰি থাকে বহুতেই ভাল লাগে। মই এবাৰ বেছি ফুল ৰোৱাও নাই, তেওঁ মানে ঘৰত যিখিনি আছিলে সেইখিনি অলপ ফুলিছে, নাৰ্চাৰীৰ পৰা ইমান অনা নাই এইবাৰ। বহুতেই ভাল লাগে সঁচাকৈ। আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব আপোনালোকে, দিনটোত কি দেখুৱাব পাৰোঁ আৰু সম্পূৰ্ণ চাই শেষত কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে সেইসকলক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। তেতিয়াহ'লে ব'লক ব্লগটো ষ্টাৰ্ট কৰোঁ। আৰু এইফালে আমাক গুডু ৰাতিপুৱাই চাইকেল চলাইছে, পঢ়া শুনা কৰা নাই আৰু অলপ মুখে মুখে সুধিলোঁ, কিবা ক'লে, ৰাইমছ গালে, ABCD পঢ়িলে আৰু এতিয়া চলাই আছে চাইকেল। সি এতিয়া ইমান কুঁৱলীটো চাইকেলে চলাই থাকিব বোলে। সৰু ল'ৰা ছোৱালীক বুজাই আৰু লাগি থাকিব লাগিব, সেইকাৰণে দি দিছোঁ চাইকেলখন চলাই থাকক সি। আৰু মই ফুলখিনি অলপ অলপ দেখুৱাই দিছোঁ, ৰ'ব। আমাৰ ঘৰত যিখিনি ফুল ফুলি আছে সেইখিনি ফুলা নাই সম্পূৰ্ণ, সৰু সৰু হৈ আছে কলিবোৰ। সেইখিনি ফুলিলে ভাল লাগিব দেখি। এইটো দেখিছেনে বাৰু DIYটো, সেইটো মই চেনেলত শ্বেয়াৰ কৰি থৈছোঁ। আৰু যিসকলে যদি চোৱা নাই এই ভিডিঅ'টো সেইসকলে গৈ চাব। আৰু একেবাৰে পেলনীয়া বস্তুৰ পৰা বনোৱা হৈছে, আপোনালোকে ভাল পাব চাই। ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু শেষত কমেণ্ট আৰু লাইক কৰিব কেনেকুৱা লাগিল। আপোনালোকক কমেণ্টটো মানে পাই থাকিলে বেছিকৈ ভাল লাগে আৰু মই উৎসাহিত হওঁ ভিডিঅ'বোৰ বনাবলৈ। তেতিয়াহ'লে ব'লক। আৰু এটা কথা দেই, মোৰ চুলিখিনি আপোনালোকে চেঞ্জ দেখিছে চাগে ন? এইখিনি মানে ষ্ট্ৰেটটো কৰিছে মোৰ ভণ্টিয়ে। তাই মানে পাৰ্লাৰ শিকি আছে আৰু প্ৰথম মানে মোকে পাইছে কাষ্টমাৰ, মানে ট্ৰাই কৰিছে আৰু ইমান বেয়াও কোৱা নাই প্ৰথম কৰিছে যদি। স্পা কৰিব লাগিব, স্পা কৰা নাই। তেতিয়াহ'লে ব'লক কিটচেনত যাওঁ। আজি ৰাতিপুৱা ব্ৰেকফাষ্টত বনাইছোঁ ঘুগুনি, ৰেডি হৈছে সেইখিনি। মোৰ ঘুগুনি আৰু পুৰি ৰেডি হৈ গ'ল, এয়া খাই লওঁ এতিয়া। গুডু খাই দিয়া খাই দিয়া। ৰাতিপুৱা নাস্তা হৈ গ'ল, এতিয়া আহি ৰ'দত বহিছোঁ, অলপ ৰ'দ লৈছোঁ। ৰ'দত এইদৰে বহি থাকিলে ভাল লাগে, ভিতৰত বহুতেই ঠাণ্ডা লাগে, ৰ'দত বহি থাকি ভাল লাগে। আৰু এইকণ সময় অলপ ৰ'দ লওঁ, তাৰপিছত আকৌ যাওঁ। দুপৰীয়া ভাত বনাব হৈছেহি। আজি আছোঁ
পথাৰত মানে পুৰা সৰিয়হ দেখিছেনে এইটো চাই সব ফালে সৰিয়হে সৰিয়হ আৰু এইফালে আছে আমাৰ গুডু গুডু হাই দি দিয়া আৰু এইফালে আমাৰ ইয়া এই কিজনী কি কৰি আছা এয়া ফটো শ্বট চলি আছে ইমান ধুনীয়া লাগিছে আৰু আছে এইফালে বহুত বহুত সৰিয়হে সৰিয়হ য়েল্লো য়েল্লো হৈ আছে সব ফালে সৰিয়হ তলিৰ পৰা আহি পালোহি এতিয়া আকৌ এঠাইত ওলাইছোঁ মানে ঘৰলৈ এইফালে এয়া গুডু আৰু সৰুমণিক নি আছে আৰু গুণগুণ যাব মোৰ লগত তাত গৈ আকৌ লগ পাই আছোঁ আজি কিবা আছে মানে মাৰ ঘৰত দেখুৱামগৈ তাত গৈ তালৈ চাই থাকক সম্পূৰ্ণ ভিডিঅ' এয়া ঘৰ আহি পালোহি আৰু এইফালে মোৰ কোচত আছে এয়া পৰি হাই দি দিয়া আৰু এইফালে আহিছে আমাৰ গেৰেলি এক মানে মই সৌতে গেৰেলি বুলি মাতো দেই কাৰণে গেৰেলি বুলি কৈছোঁ ইমান গেৰেলি নহয় আৰু তই ইমান শকত হৈছনে গেৰেলি গেৰেলি লাগে কিন্তু অলপ ভাল লাগে তাক লগাই থাকোঁ মানে অলপ একে লগাই কৰি ধেমালি কৰি থাকিলে ভাল লাগে আৰু ন সৰুকালততো একেলগে থকা যায় বিয়া হৈ যোৱাৰ পিছত বেলেগ বেলেগ হৈ যায় আৰু যেতিয়াই লগ পাওঁ তেতিয়াই অলপ কাজিয়া কৰোঁ আৰু সৰু খুৰা আজি মা ঘৰত মানে পুথিপাঠ কৰাইছে বেছি ডাঙৰকৈ কৰা নাই সৰুকৈ কৰিছে 2-3জনমান ভকত নিমন্ত্ৰণ কৰিছে এইফালে এয়া পুৰি বেলি আছোঁ আৰু এইফালে ভণ্টিয়ে ভাজি আছে ভণ্টি বেলিব নাজানে মানে গোল গোল নহয় বেকটা বেকটি হয় আজি মায়ে কাম কৰিয়ে আছে ঘৰত সেৱা পাতিছেতো কাম হৈ আছে আৰু এইফালে আমাৰ মা আহিছে চাচু মা সেই মায়ে পুৰা তামোল কাটি আছে তামোল কাটিছে কাৰণ আমাৰ তামোল খাই ভাল পায় আৰু এইফালে আমাৰ আইগৰাকীয়ে বনাই আছে এয়া দাইল ন নহয় লাৰু লাৰু মাছে পাতিলাও মাছে আৰু এইফালে এয়া পাচলি কুটি থৈ দিছে এইফালে এয়া বৌয়ে চালাড কুটি আছে ন চালাডৰ কাম কৰি আছে মুখখন দেখুৱাই এইটো দিয়া লাজ জুকিব আৰু বেছি জোৰে জোৰে ক'ব নোৱাৰি মানে হৰি গাই আছে পুথি পঢ়ি আছে দেখুৱাই এয়া মই 2টা বেঙেনা পুৰি ল'লোঁ 2টা বিলাহী পুৰি লৈছোঁ আৰু এয়া 4টামান কেঁচা জলকীয়া পুৰি ল'লোঁ পুৰাখিনি মই ভিডিঅ' কৰিবলৈ নহ'ল এতিয়া মই এয়া এটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এচামুচমানৰ জোখেৰে আদা নহৰু পেষ্ট কাশ্মীৰ ৰেড চিলি পাউডাৰ আধা চামুচ হালধি পাউডাৰ আধা চামুচ জিৰা পাউডাৰ আধা চামুচ জালুকৰ গুড়ি আধা চামুচ আৰু ধনিয়া পাউডাৰ 1 চামুচ এয়া লৈ লৈছোঁ আৰু এটা কথা দেই মই বেঙেনাখিনি যেতিয়া পুৰিছিলোঁ বেঙেনাটো ফালি লৈ ইয়াৰ মাজত মই নহৰু 6-7 ফুটামান এইদৰে ভৰাই দিছিলোঁ আৰু সেই নহৰু 6-7 ফুটা এইদৰে পুৰি যায় বেঙেনাটো যেতিয়া পুৰা হয় এতিয়া মই এইখিনি ভালদৰে সৰু সৰুকৈ কাটি ল'ম
পিটিকি ল'লেও হ'ল। গৰম হৈ আছে সেইবাবে মই কাটি লোৱা কথা কৈছোঁ। এইদৰে আপোনালোকে কটাৰী বা চুৰিৰ সহায়ত কাটি ল'ব। গৰম হৈ আছে সাৱধানে কৰিব। অলপ ঠাণ্ডা হ'লে কৰিব পাৰে, মই অলপ গৰমে গৰমে কৰিছোঁ কামটো। এতিয়া এইখিনি ৰেডি হৈ গৈছে। এতিয়া এখন কেৰাহীত এয়া মই অকণমান ৰিফাইন লৈছোঁ, আপোনালোকে মিঠাতেলো ল'ব পাৰে। তেলখিনি গৰম হৈ অহাৰ লগে লগে এয়া পিঁয়াজখিনি দি দিলোঁ। এতিয়া পিঁয়াজখিনি মই অলপ সময় ভাজিম যেতিয়ালৈকে ৰঙচুৱা নহয়। এতিয়া মই ইয়াত আধা চামুচৰ জোখেৰে গোটা জিৰা দিলোঁ। গোটা জিৰাখিনি তেলখিনি প্ৰথমতেই দিব লাগিছিলে, মই পাহৰি গৈছিলোঁ। সেইবাবে এতিয়া পিঁয়াজখিনি দিয়াৰ পিছতহে দিছোঁ মই গোটা জিৰাখিনি। একো নাই, দি দিলেই হয়। এতিয়া এইখিনি ভজা হৈ গৈছে। এতিয়া আদা নহৰু পেষ্টটো দি দিছোঁ। এতিয়া এইখিনি দি আকৌ অলপ সময় ভাজিম মই। এতিয়া পিঁয়াজখিনি যেতিয়া ৰঙচুৱা হৈ আহিব তেতিয়া মই মছলাখিনি ইয়াত এড কৰিম। এতিয়া মছলাখিনি দি দিব। এতিয়া মছলাখিনি দি অলপ ভালদৰে লৰাই দিব। তো আপোনালোকে হাই ফ্লেমতে ৰাখিব। এতিয়া মই ইয়াত আধা কাপতকৈ কম পানী দিছোঁ। পানীখিনি দি গেছটো হাই ফ্লেমত ৰাখি এইখিনি অলপ সময় ভাজিম। 1 মিনিটমান ভাজিলেই হয়। এতিয়া মই যিখিনি বেঙেনা পিটিকা কৰি ৰাখিছিলোঁ, বেঙেনা বিলাহী পিটিকাটো ইয়াত দি দিম। এতিয়া ইয়াত দি লৈ ভালদৰে মই লৰাই দিম। এতিয়া ইয়াত আপোনালোকে সোৱাদ অনুসৰি নিমখ এড কৰিব আৰু হাতাৰ সহায়ত এইদৰে ভাঙি দিব, গুড়া কৰি দিব মানে হাতাৰ সহায়ত। আৰু অলপ সময়ৰ পিছতে এইখিনি ৰেডি হৈ যাব। আৰু ইয়াৰ ৰেডি হৈ গৈছে বেঙেনা ভৰ্তা। ৰাতিপুৱা গৰম গৰম ভাতৰ সৈতে এইদৰে বনাই খাবচোন, বহুতেই টেষ্টি লাগে। আৰু ইয়াৰ মই ধনিয়া পাত দি দিছোঁ ওপৰত, বহুতেই টেষ্টি লাগে, এবাৰ ট্ৰাই কৰি চাব। এতিয়া আমাৰ পুথিপাত সামৰিলে, এয়া প্ৰসাদ বিতৰণ চলি আছে। এয়া প্ৰসাদ দিছেহি খাবলৈ। ভিতৰত থাকিলে ঠাণ্ডা নালাগে, বাহিৰত আহিলেই ঠাণ্ডা লাগে। অলপ জুইৰ ওচৰত বহিছোঁ। ভাত খোৱা নাই, খামগৈ এতিয়া। আমাৰ ভণ্টি টোপনি গ'ল নেকি? অ' মজা। এইফালে চাওক, প্ৰসাদৰ পাত, বিচনাত প্ৰসাদৰ পাত আৰু এইফালে পৰীক লৈ টোপনি। গম পালে থ'ব, ভিডিঅ' কৰিছোঁ বুলি গম পালে। প্ৰসাদ খাইছে আৰু মানে শুই গৈছে এইফালে। এতিয়া পোৱালিকেইটা চাওঁগৈ, পোৱালিকেইটাই কি কৰি আছে। এইফালে আমাৰ এয়া বতৰ বিজ্ঞানীসকলে কৈছে 10টা বজাত বোলে বৰষুণ দিব। ক'ত গম পালা তোমালোকে? মোবাইলত গম পাইছে। 10টা বজাত, 10টা বজাত দিব। 10টাত বৰষুণ দিব। সেইটো বিচনাত পৰি আছে চব কাপোৰৰ তলে তলে। সকলোৱে খাই কৰি গ'ল। এতিয়া মা মই শেষত আছোঁগৈ। এতিয়া খাওঁ, ভাতখিনি ঠাণ্ডাই হৈ গৈছেগৈ আৰু ন।